নমস্কাৰ মই দীক্ষু আজি আচলতে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ এইকাৰণেই যে যোৱা কিছুদিন ধৰি সামাজিক মাধ্যমতে হওক বা সংবাদ মাধ্যমতে হওক মোৰ বিষয়ে যিখিনি কথা ওলাই আছে এই কথাখিনিৰ কাৰণে একচুৱেলি মানসিকভাৱে বহুত কষ্ট পাইছোঁ আৰু আচলতে দুৰ্বল হৈ গৈছোঁ মই ৰাইজলৈ বিনম্ৰভাৱে এইটোৱে অনুৰোধ কৰিব খুজিছোঁ যে যোৱা বিছটা বছৰে যেনেকৈ আপোনালোকে মোক মৰম আৰু বিশ্বাস কৰিছে সেই বিশ্বাস আৰু মৰমখিনি যাতে মোৰ ওপৰত আপোনালোকে সদায় ৰাখে কিয়নো মই আগতেও কেতিয়াও বেআইনী কাম কৰা নাছিলোঁ এতিয়াও মই কৰা নাই আৰু ভৱিষ্যতেও মই নকৰোঁ এইখিনি কথা এইখিনি বিশ্বাস আচলতে মোৰ ওপৰত আপোনালোকে ৰাখক আৰু আৰু এটা কথা ওলাই আছে যে মোৰ কিবা গাড়ী বা মোৰ সম্পত্তি কিবা উপহাৰ পোৱা বুলি যে এইটো কথা আচলতে নহয় মোৰ যথা সামান্য যথা শক্তিৰে যি মই আৰ্জন কৰোঁ সেইখিনিৰে মই বহুত কষ্ট কৰি মোৰ গাড়ী বা মই থকা ঘৰটো মই ক্ৰয় কৰিছোঁ আৰু সেয়া লোনতে ক্ৰয় কৰিছোঁ মই সেয়া লোন এতিয়াও চলিয়ে আছে গতিকে এই বিশ্বাসটো যাতে ৰাখক আৰু মোৰ এইবিলাক যাতে বেলেগ কথাত আপোনালোকে বিশ্বাস নকৰে সেইখিনি কথাই মই অনুৰোধ কৰিব বিচাৰিছোঁ আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আৰু আচলতে এই গোটেই কাৰ্যকলাপটোত মই নিজেও ভুক্তভোগী আৰু যিহেতু মই বেআইনে কাম কেতিয়াও কৰা নাই আইনৰ যিটো প্ৰক্ৰিয়া আছে যিটো প্ৰক্ৰিয়াত অনুসন্ধান চলি আছে সেই অনুসন্ধান প্ৰক্ৰিয়াটোত সকলো ক্ষেত্ৰতে মোৰ সৰ্বতো প্ৰকাৰে সহযোগিতা থাকিব বুলি মই বাধ্যপৰিক